ओ भाई बहुत अच्छा लग रहा है काजीरंगा पर। सब प्यार मन के हमने की तरफ से जोहार जाना ही हमने एखन जाते ही काकोसांग আৰু অলপ দেৰি পিছে আমি কাকচাং পাবই। লাষ্ট সকলে ভিডিঅ'টো দেখি ৰবা আৰু যদি ভাল লাগে হ'লে লাইক শ্বেয়াৰ কমেণ্ট সব কৰি দিবা বুলি আশা ৰাখি। আমি ইতিমধ্যে আহি আহি আজি কাকচাং পাইছিলোহি। কাকচাঙত ইতিমধ্যে বন্ধ থকাৰ কাৰণে আমি আধা ৰাস্তাৰ পৰা ঘূৰি আহিলোঁ। বৰ্তমান আমি আহি উপস্থিত হৈছোঁহি। ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। বৰ্তমান আহি পাইছোঁ আমি কাজিৰঙা। কাজিৰঙা আমি দৰ্শন কৰি আছোঁ। ইয়াতে য'ত ত'ত কেইবাটাও চেলফি লৈছোঁ। আৰু আমি পাহাৰৰ ওপৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে সহযোগ কৰিব। এয়া পাহাৰ বেছি দূৰত নাই। আপুনি কেমেৰাটো আমাৰ দীপক খাৰিয়া আছে, ডিকে আছে, ডিকে আছে, কেমেৰাটো ঘূৰাই দিয়া আমাৰ ডিকে আছে। ডিকে কেমেৰাটো পাহাৰ ফালে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। তেখেতে পাহাৰ ফালে কেমেৰাটো কৰি দিয়ে যেন। এয়া পাহাৰ বেছি আঁতৰত নাই। এই তলত আমি এখন দলঙৰ ওপৰত আছোঁ। তলত এয়া জান পানী বৈ আহিছে। ধুনীয়া ধুনীয়া জেগা, এইবোৰে দেখ চাবলগীয়া জেগা। সেইফালে চাওক যি ধুনীয়া গছ, ৰবৰ গছ। আপোনালোকে এইবোৰ যদি চাম বুলি ভাবিছে আহিব কাজিৰঙা। আমাৰ এই অঞ্চলৰে কাজিৰঙা বৰ ধুনীয়া জেগা, আপোনালোকে চাই উপভোগ কৰিব পাৰিব। এইফালে চাওক পাহাৰ, ধুনীয়া পাহাৰ এখন আছে। আৰু এইফালে ৰবৰ গছ, আৰু আনটো ফালে এইফালে ওখকৈ পাহাৰ। সেয়া দেখিছে নাই ৰাইজ, ওপৰত ওখকৈ পাহাৰ। সেয়া মিলন আপোনাৰ আজি আহি কেনেকুৱা? আজি বহুত ভাল লাগিছে। আজি কাজিৰঙা আহি বহুত ভাল লাগিছে। ভাষাৰে বুজাব নোৱাৰা, ভাষাৰে বুজাব নোৱাৰা। ভাল লাগিল আপোনাক লগ পাই, আৰু নেক্সট টাইম আপোনাক লগ পালে ভাল লাগিব। থেংক ইউ, থেংক ইউ, থেংক ইউ। এইফালে আহিছে বহুতো অতিথি। এই অতিথিসকল কাজিৰঙা উপভোগ কৰিবলৈ আহিছে। এইবোৰ দেখিছে, আপোনালোকে দেখি পাইছে, আহি আছে কেইজনীমান ছোৱালী। এওঁলোকে কাজিৰঙা উপভোগ কৰিবলৈ আহিছে। কাজিৰঙা এক ঐতিহাসিক পৰ্যটনৰ ঠাই। ইয়াত আপোনালোকে আহিলে অতি আনন্দৰে উপভোগ কৰিব পাৰিব। ধন্যবাদ, মই ইয়াকে কৈছোঁ। আমি বৰ্তমান কাজিৰঙাত আছোঁ। আপোনালোকে দেখিছে এই মনোমোহা দৃশ্য কাজিৰঙাৰ। এইফালে সকলোৱে পাৰ্টি মানি আছে। অ কি কম লাগিছে ভাই, কি কম লাগে? ভাল লাগিছে, ভাল লাগিছে। বৰ্তমান আহি পাইছোঁ আমি কাজিৰঙা। অ ভাই বহুত আচ্ছা লাগ ৰা হে কাজিৰঙা পৰ।
হনুমান দেখেগলে পাহা এগুলা রবর গাছ লাগে আর রবর গাছকে কর জনটা হেরি লাগে হুয়া একটা একটা বোতল বাইন দিলে হে বোতল গাছ হুয়া রবর গাছ খাইলা তো দেখতে রহা আর ভিডিওটাকে এনজয় করা যেমন আপনি কে চ্যানেলটাকে সাবস্ক্রাইব নাই করিয়া তো জলদি সে সাবস্ক্রাইব করে লবা আগে ভি আমি ভাল ভাল ভিডিও দেখলে চেষ্টা করব চলে কম মানুহ আবার ফটো গাড়ি লিতে দিয়া আছে নে ওকে আশা রাখি ইউটিউবে যাই আর খাওয়া কত নি আনকি মেন বান্ধবী থাকে আনকি মেন বান্ধবী থাকে ফটো তোলাই নাই দেখো কি দুজন একবার মুস্কুরাই দেখো একবার হাই হাই কর পাপা হাই কর ডিকে ডিকে অকমান রক উঠাইছি ন সবকে উঠাইছি এ বাট কিয় হৈ গৈছে ভনে আগে করব না ভিডিও কইছি মই কাই এইটা আমার কারিগর মেন কারিগর এইটা কি বনিছে কি একো না জানো মই আচ্ছা আচ্ছা ফটো ডাইরেক্ট ভিডিও আছে ইউটিউবত যাব রয় মই ভিডিও কৈছো ইউটিউবত যাব সঁচাকে কৈছো ভিডিও কৈছো হৈ গল আমার বরাদি এইটো আমাৰ এচিষ্টেণ্ট এচিষ্টেণ্ট এচিষ্টেণ্ট
kibah ada kok kibah amare itu music director itu music director ha kibah ada kok music director happy new year okay thank you